65ত ডিউকখন ওলাই যাব 200 তো DUKE200 65ত ওলাই যাব মাথাটো মাৰি চাব পাৰে ওকে বুম গাইজ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আৰু আজি একদম গাড়ী চাৰি চলোৱা নাই ডাইৰেক্ট নলবাৰী সব ৰাস্তাৰ মেইন ৰাস্তাত আহি কেনে ভিডিঅ' কৰি আছোঁ কিয়ৰ কাৰণে আজি ভিডিঅ'টো কৰিব আহিছোঁ একদম এণ্ড টাইমত মানে অলপ পাছত আন্ধাৰ হৈয়ে যাব মানে এতিয়া বাজে ৰ'ব টাইমটো চাই দিয়ক টাইমটো বাজে এতিয়া 6:05 তো সেইটোৰ কাৰণে বহুত মানে আন্ধাৰ হৈ আছে সেইটোৰ কাৰণে জল্দি ষ্টাৰ্ট কৰি দিছোঁ প্লাছ একো মানে ৰাইট সাইড প্লেন কৰা নাই মানে চলাই কিনে দেখাম বুলি ভাবিছিলোঁ কিন্তু দেৰি হোৱাৰ কাৰণে নেদেখাওঁ তো ডাইৰেক্ট মানে কেঞ্চেল কৰি দিছোঁ চলোৱাটো মানে দেখাম আপোনালোকে কমেণ্ট কৰক সেইটো বাইকত মই নিশ্চয় দেখাম প্লাছ মোৰ হাততে দেখিছে নেকি এই মালটো বহুত দিন ভাবি আছিলোঁ এইটো এক্সাৰ হয় দেখা পাইছে ন এইটো কিহৰ কাৰণে মই লৈছোঁ কেমেৰাই চাইছিলোঁ মানে আইফোন এক্সাৰ হয় এইটো বহুত দিন ধৰি প্লেন আছিল ফাইনেলি কমপ্লিট হৈ গৈছে বুজি পাইছে ন অলপ এফৰ্ট লগাই কেনে কৰি লৈছোঁ কিহৰ কাৰণে সব বেংকৰ কাম সবখিনি ইউটিউবৰ জানে তো সবখিনি মানে প্ৰাইভেচি থাকে তো সেইটোৰ কাৰণে মই ভাবিছোঁ উল্টা পাল্টা নকৰি কেনে ডাইৰেক্ট আইফোনতে সবখিনি ছেট কৰি লওঁ তো সেইটোৰ কাৰণে এইটো আপগ্ৰেড কৰি লৈছোঁ আৰু মোৰ এডিটিঙতো ভাল হ'ব এতিয়া তো সবখিনি শ্বৰ্টকাটে হ'ব আৰু GoPro আছে তো GoProৰ কাৰণে তো ৰাইট সাইড প্লেন কৰিয়ে আছোঁ আৰু যি নহওক যদি কিবা চলাই দেখাব লাগে দেন চলাই দেখাই দিম এতিয়া যাওঁ আৰু গোটেইখিনি ষ্টক দেখাওঁ হেভি ষ্টক আছে চাই থাকক ভিডিঅ' আহি পালোঁ ষ্টকত চাওঁ একদিনৰ পৰা চবখিনি মানে ওলাই দিছে ভিতৰতো আছে গোটেইখিনি ওলোৱা নাই ভিতৰতো আছে দুই এটা চাওক এইফালে চাওক মাল চাওক না মাল একদম জেহেৰৱালা মাল আছে আৰু ভিতৰত বহুতখিনি আছে কালেকশ্যন এইখিনি বাহিৰত আছে এইখিনি দেখাওক এটা তাৰপাছত ভিতৰত যাই কেনে যদি পোহৰ থাকে দেন দেখাম নহ'লে ফ্লাছ জ্বলাই হ'লেও মানে কমপ্লিট কৰিম তো গোটেইখিনি চাই লওক বাৰু আৰম্ভ কৰাৰ আগতে এটা চিনেমেটিক চাই লওক মই চিনেমেটিকটো ওকে তো ফাৰ্ষ্ট আমি এইটোৰ পৰা মানে হেভিৰ পৰাই আৰম্ভ কৰিম ইফালে DUKE200 আছে বহুতখিনি কালেকশ্যন আছে মানুহ চাই আছে বুজি পাইছে ন তো দাদা কেনে খবৰ বহুত দিন পিছত আছো ভালে একদম না ওকে বাৰু আজি ফাৰ্ষ্ট এইটোৰ পৰা আৰম্ভ কৰিম তো DUKE200 আছে BS4 হয় এইখন বাৰু কিমান কি আছে গোটেইখিনি এইটো 2019ৰ মডেল আৰু ৰানিং আছে 25,000 গাড়ীখনৰ আৰু দাম আছে 1,28,000 1,28,000 এইটো নিগেচিয়েবল হৈ যাব ন অলপ আহিলে কিবা অলপ কম বেছ হৈ যাব কিবা অলপ মিলামিলি হৈ যাব আৰু ইউটিউব চেনেলৰ পৰা আহিলে বেছি অলপ মিলামিলি হয় ন তোমাৰ চেনেলৰ নাম ক'লেতো যিখিনি পাৰে ডিছকাউণ্ট দি দিম ওকে তো আহি কিনে নামটো কৈ দিব তো সেইটোৰ কাৰণে মিলামিলি হৈ যাব মানে আৰু এইফালে আছে V3 পাৰ্চনেলি মোৰ ভাল লাগে ব্লেকখন থাকিলে বেছি ভাল আছে ব্লেকখনো আছিল ন দুদিন আগত ব্লেক আছে ব্লেকটো চেল হ'ল ওকে ওলাই গৈছে তো এইটো কিমান কি আছে এইটো 2021ৰ মডেল এইটো প্ৰায় 1 বছৰ হ'ল আৰু এইটো ৰানিং আছে 7,000 আৰু প্ৰাইচ আছে এইটো 1,43,000 আহি যাব 1,43,000 ওকে 1,43,000 আস্কিং আছে আৰু ৰানিংটো কৈছে 7,000 আছে তো বেছি চলাই নাই মাথাটো মাৰি চাব পাৰে ব্লু কালাৰত আছে যদি কোনোবাই ব্লু ভাল পায় দেন এইটো লৈ যাব পাৰে আৰু এইফালে আছে ভাৰ্চন 2 ন এইখনে এইটোৰ সৰু ভাই এইটো কিমান কি আছে এইটো 2017 চনৰ গাড়ী আৰু এইটোৰ দাম আছে 63 ওকে 63 এইখনৰ আস্কিং আছে আৰু চাই ল'ব পাৰে মানে এইটোৰ ফিল্ড এইটোতে পাই যাব যদি কিবা প্লেন আছে দেন এইটো মাথা মাৰিব পাৰে কণ্ডিশ্যন চাওক বহুত ধুনীয়া হৈ আছে আৰু এইফালে আছে RTR 160 ব্লু কালাৰত আছে তো এইটো দ্বাৰা কিমান কি আছে এইটো ABS মডেল 2019ৰ ডিচেম্বৰ মডেল মানে 2020 ক'ব পাৰি আৰু ৰানিং আছে 17,000 আৰু এইটোৰ প্ৰাইচ আছে 81,000 ওকে 81 আস্কিং আছে এইখনে চাব পাৰে এইখনো ব্লু কালাৰত আছে আপাচি RTR 160 আৰু এইফালে আছে এইখনো চেম ন এইখন 160 এইখন 180 ৰেড কালাৰত আছে বাৰু এইটো কিমান বয়স একে 2019 লাষ্ট মডেল এইটো আৰু এইটোৰ ৰানিং একে 17,000 ওকে বাৰু এইটোৰ প্ৰাইচ আছে 78,000 ওকে এইটো 180 হয় 78 আস্কিং আছে আহি কেনে চাব পাৰে এইখন আৰু এইফালে আছে ব্লেক কালাৰত RTR 160 চব আপাচি ভৰ্তি কৰি থৈ দিছে এইপিনো বহুত আছে আৰু দাদা এইটোৰ কিমান কি আছে এইটো 2019 মডেল 2019ৰ গাড়ী আৰু এইটোৰ দাম আছে আপোনাৰ 75 এইটোৰ আস্কিং আছে এইটো ব্লেক কালাৰত আছে আপোনালোকে যদি কালাৰ বিচাৰে দেন কালাৰো চুজ কৰিব পাৰিব এইফালে ব্লু এইফালে ব্লেক ৰেড আৰু এইফালে আৰু এটা ব্লেকত আছে আৰু এইটো 160 ন 160 এইটো 160 2015 মডেল এইটো আৰু এইটোৰ দাম আছে 49,000 49 এইখন চাওক একদম কম দামতে দি আছে এইখন 160 আপাচি BS4 ন এইখন BS3 ওকে BS3 তো চাই ল'ব পাৰে আৰু এইফালে আছে ডিগজাৰ সুজুকিৰ বাৰু এইটোৰ কিমান কি আছে এইটো 2019 মডেল হয় আৰু এইটো প্ৰাইচ আছে 55,000 55,000 55
বাৰু চাব পাৰে দিগজাৰ নেকেট মডেলটো হয় ভাইজৰ নাই কণ্ডিশ্যন একদম মানে টিপটপ আৰু আপোনালোকে চাই গোটেইখিনি চাই ল'ব পাৰে হয়নে আৰু অহাৰ পাছততো কিবা এটা মিলামিলি হৈ যায় অহাৰ পাছত মিলামিলি হৈ যায় প্লাছ হেলমেটটো ফ্ৰী আছে আৰু তোমাৰ চেনেলৰ নাম ক'লে ডিছকাউণ্ট এটা দি দিম অ'কে চেনেলৰ নাম ক'লে এটা ডিছকাউণ্ট পাই যাব প্লাছ হেলমেট ফ্ৰী আছে তো জল্দি কণ্টেক্ট নাম্বাৰ ডিছপ্লেতে আছে ফোন মাৰক দাদাক ডাইৰেক্ট ৰেছপন্স কৰি দিব আৰু এইফালে আছে কি এইখন এইটো AC ভাৰ 150 অ'কে AC ভাৰ 150 আৰু এইটোৰ কিমান আৰু এইটো 2017 মডেল মাত্ৰ 4 বছৰ কিবা 7 মাহ হৈছে আচ্ছা আৰু কণ্ডিশ্যন একদম ধুনীয়া হৈছে নিউ কণ্ডিশ্যন আছে অ'কে চাব পাৰে মানে ব্লেকতো পুৰা চাইন মাৰি আছে আৰু এইটো 48000 আছে 48000 অ'কে 48000ত এইখন আছে তো চাব পাৰে কণ্ডিশ্যন ধুনীয়া হৈ আছে এইটো আৰু এইফালে আছে 280F চৰি 180F অলপ মিষ্টেক হৈ যায় বুজি পাইছে ন ময়ো সৰু চলি তো সেইটোৰ কাৰণে অলপ মিষ্টেক হৈ যায় 180F ব্লেক কালাৰত আছে আৰু দাদা এইটোৰ কিমান কি আছে এইটো 2019ৰ মডেল আৰু ৰানিংটো কিবা 30000 মান হৈছে 30000 ৰানিং আছে আৰু এইটোৰ দাম আছে 75 অ'কে 75 এইটোৰ আস্কিং আছে আৰু পাছতো কিবা এটা মিলামিলি হৈ যাব তো ফোন মাৰি চাব পাৰে এবাৰ অহাৰ আগত অ'কে বাৰু এইফালে বহুত গাড়ী আছে কিন্তু আমি ফাৰ্ষ্টৰ পৰা মানে ৰুল অলপ বুজি পাইছে ন অলপ ভদ্ৰতামতে ভিডিঅ' কৰি আছোঁ বাৰু এইফালে আছে বুলেট হোৱাইট কালাৰত আছে বাৰু দাদা এইটোৰ কিমান দি আছে এইটো 2019ৰ লাষ্টৰ মডেল নৱেম্বৰ মডেল আৰু এইটোৰ দাম আছে আপোনাৰ 1,31,000 অ'কে মানে 1,31,000 আছে বুজি পাইছে ন অলপ এছামিছ ইংলিছ চব মিক্স কৰি কৈছোঁ বুজি ল'ব আৰু ৰানিং কিমান আছে এইটো 34000 অ'কে মানে 34 ইফালে ফৰ চেল মই পঢ়িলোঁ আৰু এতিয়া বুজি পাইছে ন আৰু ইফালে আছে কফি কালাৰৰ এইটো কফি ন এইটো কফি বুলি কয় মেৰুন কফি মেৰুন যিয়ে নহওক আৰু এইটো কিমান কি আছে 2017 মডেল এইটো হৈছে 1,07,000 1,07,000 অ'কে এইটোত বহুত ফাৰ্ক কৰি আছে বাৰু এইটোও চাব পাৰে সেইটোও চাব পাৰে কম বেছি কিহৰ কাৰণে হয় এইটো বয়স এইজৰ লগত আচ্ছা এইজৰ লগত কম বেছি হয় ন অ'কে বাৰু চাই ল'ব পাৰে দুখনে আৰু এইফালে আছে গ্লেমাৰ BS3 ন BS4 অ'কে BS4 হয় আৰু এইটোৰ কিমান কি আছে এইটো 2019 মডেল আৰু ৰানিং আছে 24000 আৰু এইটোৰ প্ৰাইচ আছে 63 অ'কে 63 আস্কিং আছে আৰু পিছত কিবা এটা মিলামিলি হৈ যাব আৰু এইফালে আছে আৰু এটা গ্লেমাৰ বাৰু এইটোৰ কিমান কি এইটো BS4 গ্লেমাৰ 2020ৰ হয় 1 বছৰ 8 মাহ হৈছে আৰু ৰানিং আছে 21000 অ'কে আৰু এইটোৰ দাম আছে 68 এইটো আস্কিং আছে আৰু পিছত কিবা এটা মিলামিলি হৈ যাব আৰু এইফালে আৰু এখন ন এইটো BS4 মডেল আৰু এইটোৰ প্ৰাইচ আছে 47,000 অ'কে 47 এইটোৰ আস্কিং আছে আৰু এইফালে আছে ছুপাৰ স্প্লেণ্ডাৰ চবৰে হিৰো গাড়ী মানে বুজি পাইছে ন আৰু এইটোৰ কিমান কি আছে এইটো 2019ৰ মডেল এইটো 2019ৰ হয় আৰু এইটোৰ আস্কিং প্ৰাইচ আছে 56,000 অ'কে 56 এইটোৰ আস্কিং আছে আৰু পাছততো কিবা এটা মিলামিলি হৈয়ে যাব টেনশ্যন নট আৰু এইফালে আৰু এটা আছে বাৰু এইটোৰ কি এইটো 40,000 2013 মডেল অ'কে 2013 মডেল ডাইৰেক্ট 40,000 কিবা এটা মিলামিলিটো হৈয়ে যাব অহাৰ পাছত আৰু এইফালে আৰু এটা আছে বাপৰে ছুপাৰ স্প্লেণ্ডাৰ ৰাখিছোঁ কাষ্টমাৰে ডিমাণ্ড কৰি আছে তোমাৰো ভিডিঅ' চাই ডিমাণ্ড কৰিছে ডিমাণ্ড আহি গৈছে তো এইটোৰ কাৰণে ছুপাৰ স্প্লেণ্ডাৰ বাৰু এইটোৰ কিমান কি আছে এইটো 2016 মডেল গাড়ী একদম ধুনীয়া ফ্ৰেছ কণ্ডিশ্যন আছে এইটো আছে 54,000 অ'কে চাওক 54 হয়নে 54ত আছে চাওক কণ্ডিশ্যন চাওক একদমেই গ্লেছ মাৰি আছে মাথাটো মাৰি চাব পাৰে টেংকিত মাৰে য'ত মাৰে মাৰি চাব মুঠতে মাথাটো একবাৰ আৰু ইফালে আছে SZ ডাবল আৰ বাৰু এইটোৰ কিমান কি আছে 2015 মডেল এইটো 40,000ত আহি যাব 40,000ত আহি যাব ন অ'কে এইখন 40,000ত আহি যাব চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈ গৈছে আৰু এইফালে আছে V150 না অ'কে মানে 150 বুজায় ন এইটো V15 মানে কি বুজাই গম নাপাওঁ কিন্তু 150cc গাড়ী এইটো অ'কে 150 আৰু এইটো আপোনাৰ 2019ৰ গাড়ী 2019ৰ অ'কে আৰু এইটো প্ৰাইচ আছে 45,000 অ'কে 45ত আছে এইখন তো চাব পাৰে এইটোৰ মানে পাছখিনি মানে এইখিনি এই চিটটোৰ পজিশ্যন বহুত ভাল লাগে মোৰ তো মাথাটো মাৰি চাব পাৰে অ'কে তো এতিয়া আমি বাইকৰ লাইন আপ খতম কৰি কিনে স্কুটিৰ লাইন আপত আহি পালোঁ বাৰু দাদা এইটোৰ কিমান কি আছে এইটো 26,000ত আহি যাব 26,000 মেষ্ট্ৰ ৰেড কালাৰত আছে আৰু এইফালে আৰু এইটো ডুৱেট আছে 2017ৰ গাড়ী একদম ফ্ৰেছ কণ্ডিশ্যন এইটোৰ দাম আপোনাৰ 37 আহিব 37 অ'কে 37ত আহি যাব এইখন আৰু এইখন আৰু এইখন 2018 জুপিটাৰ এইটো 37ত 37 অ'কে 37 আৰু এইখন আৰু এইটো 2017ৰ ডুৱেট গাড়ী আৰু এইটো 35ত আহি যাব 35 অ'কে 35ত এইখনো আহি যাব আৰু এইফালে আছে আলফা ইয়ামাহা আলফা এইটো 28,000ত আহি যাব 28 অ'কে 28ত আহি যাব যদি কম বাজেটত বিচাৰে স্কুটি দেন কম বাজেটত এইটো আছে না এইটো আছে এইটো কম বাজেট চবথিং কম বাজেটত আছে ন অ'কে চবথিং কমত বাইক এতিয়া কি আছে মানে 15,000ত আছে 15,000ত বাইক পাই যাব বাৰু দেখাম ভিতৰত এইফালে আছে ফেচিনো ন
এইটো ইয়ামাহা ফেচিনো 2019 মডেল এইটো আৰু এইটোৰ প্ৰাইস আছে 46000 46 ওকে 46 আছে এইখন আৰু এইফালে আছে এইটোতো নতুন নতুন দেখা যায় আছে বাৰু এইটো BS6 মডেল আচ্ছা BS6 ওকে এইটো 2020 মডেল আৰু এইটোৰ দাম আছে 68000 68 ওকে তো নতুন হৈ আছে এইটো মানে চকুত লাগি আছে নতুন নতুন 68 আস্কিং আছে আৰু পাছত কিবা এটা মিলামিলি হৈ যাব আৰু এতিয়া গুদামত লৈ যাব বলক ওকে বাৰু এতিয়া গুদামত আহি গৈছোঁ মানে ভিতৰত আহি গৈছোঁ আৰু ইয়াতে পোহৰ নাই আইফোনটো লৈছোঁ যদি কিবা এটাতো কাম কৰিব লাগিব ন তো এতিয়া আইফোন দি ভিতৰত কোৱালিটি দেখোঁ আৰু এইফালে আছে এইটো কি মডেল এইটো সিটি 100 ন BS4 মডেল 2018 BS4 2018 মডেল ওকে আৰু এইটোৰ দাম আছে 33000 আছে এইখন সিটি 100 যদি কোনোবা একদম মানে চলাম বুলি ভাবিছে ন কম দামত কম বাজেটত কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে চাওক ইঞ্জিন চাইয়ে গম পাই একদম নতুন কৰি ৰাখিছে ইঞ্জিনটো আৰু যিয়ে নহওক এইটো আহি কিনে মাথাটো মাৰি দিব কিবা এটা কম হৈ যাব ন দাদা ওকে কিবা এটা ডিছকাউণ্ট হৈ যাব বাৰু চাওক আৰু এইখন আৰু এইফালে আছে প্লাছ এইটো 19000 স্কুটিৰ ভিতৰত একেবাৰে কম দামত আছে এইখন 19000 পাই যাব তো চাই ল'ব পাৰে এইখন আৰু এইফালে আছে ষ্টাৰ চিটি এইটো 20000 ওকে 20000 এইখন আহি যাব চাব পাৰে আৰু এইফালে কি আছে এইখন এটা চেল হৈছে না ওকে এইখন গুচি গৈছে আৰু এইফালে আছে পেছন প্ৰ' ব্লেক কালাৰ আছে ব্লেক কালাৰ এইটো 28000 আহি যাব 28000 ন ওকে 28ত এইখন আহি যাব আৰু বাৰু এতিয়া লাষ্ট গাড়ীখন দেখাম চবথিং কমত থকাখন সেইখন মানে ভিতৰত নাছিল বাহিৰতে ওলাই থৈ দিয়া আছিল তো সেইটোৰ কাৰণে এতিয়া সেইটো দেখাম এইটো মানে চেল গৈছে এইটো ৰিফাইনেন্স হৈ কিনে অলৰেডি চেল গৈছে এইখন ন এইটো আছে কিমানত আছে এইটো 15000 এইখনে আছে চবথিং কমত আছে এতিয়া এভেইলেবল সুপাৰ স্প্লেণ্ডাৰ না ডাইৰেক্ট স্প্লেণ্ডাৰ ন এইখন স্প্লেণ্ডাৰ প্লাছ তো চাব পাৰে গোটেই কাগজ পাতি ক্লিয়াৰ আছে ন ওকে চবখিনি কাগজ পাতি লৈয়ে দামটো কোৱা হৈছে তো মাথাটো মাৰি চাব পাৰে দাদা পহন নাই একদম আজি ৰাতি হৈছে মই অলৰেডি আগতে কৈছোঁ ফ্লাট জ্বলাই কিনে কাম চলাই আছোঁ বাৰু যি নহওক এটা প্ৰপাৰ এড্ৰেছটো কৈ দিয়ক মানে বহুতে কমেণ্টত ধৰি থাকে প্ৰপাৰ এড্ৰেছটো কি হয় এইটো নলবাৰী ধমধমা বাছ ষ্টেণ্ড আপোনাৰ প্ৰপাৰ এড্ৰেছ আৰু আপোনাৰ গণেশ মন্দিৰ আহিলেও হৈ যাব আৰু যদি গুগলত সাৰ্চ কৰে SS মটৰ্ছ তেতিয়াও আমাৰ লোকেশ্যনটো দেখাব ওকে আৰু আপোনাৰ নলবাৰী জেলৰ ওচৰতে আমাৰ আচ্ছা ওকে তো একদম প্ৰপাৰ এড্ৰেছ এইটো পাই গ'লে তো বিন্দা চাই কিনে আৰু যদি অহাৰ আগত ফোন মাৰে লোকেশ্যনটোতো পূৰা পাই যাব এক্সাক্টলি পাই যাব তো অহাৰ আগতে এবাৰ ফোন মাৰি ল'ব দাদাক তো এক্সাক্টলি লোকেশ্যনটো পাই যাব তো এইখিনি ৰিফাইনেন্স এভেইলেবল আছে ওকে ৰিফাইনেন্সো এভেইলেবল আছে তো যদি এই ডিউক ৰিফাইনেন্স কৰে যদি DUKE200টো ৰিফাইনেন্স কৰে এইটো কিমান মানত আহি যাব এইটো মোটামুটি 65 মানত ওলাই যাব লাগে 65 ওকে 65ত ডিউকখন ওলাই যাব 200 তো DUKE200 65ত ওলাই যাব মাথাটো মাৰি চাব পাৰে আৰু এড্ৰেছটোতো দাদা কৈছেই অলৰেডি তো আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ আৰু দাদা ছাবস্ক্ৰাইবটো কৰি দিব ঠিক আছে ছাবস্ক্ৰাইব কৰি দিলে হ'ল বহুত কষ্ট কৰি বহুত কষ্ট হয় তো সেইটোৰ কাৰণে ছাবস্ক্ৰাইবটো কৰি দিব আৰু যদি পাৰে 1K লাইকটো এইটো ভিডিঅ'টো কৰি দিব তো লগ পাইছোঁ নেক্সট ভিডিঅ'ত বহুত জলদি